বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লবৰ কাৰণে হাৰিয়ানাৰ কুৰুক্ষেত্ৰত উপস্থিত হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আৰু কুৰুক্ষেত্ৰত উপস্থিত হৈ এবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ বিজেপিক সমালোচনা কৰি কৈছে যে কৌৰৱৰ সৈতে তুলনা কৰিলে বিজেপিক, আৰু লগতে ক'লে যে কৌৰৱৰ হাতত যেনেদৰে সকলো আছিল সেই সময়ত মহাভাৰতৰ সময়ত, ঠিক তেনেদৰে বৰ্তমান সময়তো বিজেপিৰ হাতত ইডি চিবিআইৰ পৰা সকলো আছে, কিন্তু তথাপিও পাণ্ডৱৰে জয় হ'ব। আমি জনাইছোঁ এটা এই সময়ত এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো হাৰিয়ানাত উপস্থিত হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ সভাত হাৰিয়ানাৰ কুৰুক্ষেত্ৰত অৰবিন্দ কেজৰিৱাল। কুৰুক্ষেত্ৰত উপস্থিত হৈ নিৰ্বাচনক তুলনা কৰিলে বিজেপিক, তুলনা কৰিলে কৌৰৱৰ সৈতে বিজেপিক, কৌৰৱৰ সৈতে তুলনা অৰবিন্দ কেজৰিৱালে, আনহাতে আপক তুলনা কৰিলে পাণ্ডৱৰ সৈতে। কেজৰিৱালৰ মন্তব্য, কুৰুক্ষেত্ৰত কৌৰৱৰ ওচৰত সকলো আছে, আজিও বিজেপিৰ হাতত ইডি আইটি চিবিআই সকলো আছে, কিন্তু কুৰুক্ষেত্ৰত পাণ্ডৱৰহে জয় হৈছিল, কাৰণ পাণ্ডৱৰ ওচৰত ভগৱান শ্ৰীকৃষ্ণ আছিল, আম আদমী পাৰ্টীৰ ওচৰত আজিও শ্ৰীকৃষ্ণ আছে বুলি মন্তব্য কৰিছে অৰবিন্দ কেজৰিৱালে। নিৰ্বাচনী প্ৰচাৰ সভাৰ হাৰিয়ানাৰ কুৰুক্ষেত্ৰত অৰবিন্দ কেজৰিৱাল কুৰুক্ষেত্ৰত উপস্থিত হৈ নিৰ্বাচন হৈ বিজেপিক সমালোচনা কেজৰিৱালৰ, বিজেপিক কৌৰৱৰ সৈতে তুলনা অৰবিন্দ কেজৰিৱালৰ, আনহাতে আপক তুলনা কৰিলে পাণ্ডৱৰ সৈতে। কেজৰিৱালৰ মন্তব্য, কুৰুক্ষেত্ৰত কৌৰৱৰ ওচৰত সকলো আছে, আজিও বিজেপিৰ হাতত ইডি আইটি চিবিআই সকলো আছে, কিন্তু কুৰুক্ষেত্ৰৰ যুদ্ধত পাণ্ডৱৰহে জয় হৈছিল, কিয়নো পাণ্ডৱৰ ওচৰত সেই সময়ত আছিল ভগৱান শ্ৰীকৃষ্ণ, আৰু আম আদমী পাৰ্টীৰ ওচৰত আজিও শ্ৰীকৃষ্ণ আছে বুলি মন্তব্য কৰিছে অৰবিন্দ কেজৰিৱালে। আমি জনাইছোঁ এই সময়ত এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো ইতিমধ্যে দিল্লীৰ পৰা আম আদমী পাৰ্টীয়ে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ সভা অৰ্থাৎ নিৰ্বাচনী প্ৰচাৰৰ কাৰণে ৰণসিংহা বজোৱাৰ পাছতে আজি হাৰিয়ানাৰ কুৰুক্ষেত্ৰত উপস্থিত হৈছে অৰবিন্দ কেজৰিৱাল। আৰু উপস্থিত হোৱাৰ পাছতে তেওঁ এইবাৰ বিজেপিক পুনৰ সমালোচনা কৰিছে আৰু কুৰুক্ষেত্ৰত কৈছে যে ধৰ্ম অধৰ্মৰ যুদ্ধত, ধৰ্ম আৰু অধৰ্মৰ যিখন যুদ্ধ আছিল এই যুদ্ধখনত সদায় ধৰ্মৰ জয় হৈছিল আৰু অধৰ্মৰ নাশ হৈছিল। অৰ্থাৎ তেওঁ বিজেপিক বৰ্তমান সময়ত কৌৰৱৰ সৈতে তুলনা কৰিছে, পূৰ্বৰ যি মহাভাৰতৰ যি কৌৰৱ আছিল কৌৰৱৰ সৈতে বিজেপিক তুলনা কৰিছে, সেই সময়তো কৌৰৱৰ ওচৰত সকলো আছে, আজিও বিজেপিৰ ওচৰত সকলো আছে, ইডি আইটি চিবিআইৰ পৰা আৰম্ভ কৰি আজি বিজেপিৰ হাতত সকলো আছে, কিন্তু বৰ্তমান সময়লৈকে, আৰু তেওঁ কৈছে তাৰ পিছতো পাণ্ডৱৰহে জয় হৈছিল, কিয়নো পাণ্ডৱৰ ওচৰত ভগৱান শ্ৰীকৃষ্ণ আছিল আৰু ভগৱান শ্ৰীকৃষ্ণ আজি আম আদমী পাৰ্টী বা আপৰ ওচৰত এতিয়াও আছে, গতিকে এই যুদ্ধত আমাৰহে জয় হ'ব বুলি অৰবিন্দ কেজৰিৱালে কুৰুক্ষেত্ৰত মন্তব্য কৰিছে। আমি অৰবিন্দ কেজৰিৱালৰ মন্তব্যটো পোনে পোনে আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। क्या नहीं था, सब कुछ था उनके पास। और कुरुक्षेत्र तो सबसे पवित्र धरती है जहां पे धर्म युद्ध लड़ा गया था, ऐतिहासिक युद्ध लड़ा गया था, धर्म और धर्म के बीच की लड़ाई है। पांडव जीते थे, कौरवों के पास क्या नहीं था, सब कुछ था उनके पास, सारी इतनी बड़ी फौज थी, सारा धन धान्य था, सब कुछ था। पांडवों के पास क्या था, भगवान श्री कृष्ण थे उनके साथ। आज हमारे साथ क्या है, हम भी बड़े छोटे हैं, चार आदमी है हम भी, हमारे साथ क्या है, भगवान श्री कृष्ण हमारे साथ है। और उनके पास सब कुछ है, आज उनके पास सारी शक्तियां हैं, सारी आईबी सीबीआई ईडी पीडी सब है उनके पास, हमारे पास नहीं, हमारे साथ हमारा धर्म है। और ये धर्म और अधर्म की लड़ाई है, आप लोगों को तय करना है कि आप धर्म के साथ हैं कि अधर्म। और कुरुक्षेत्र तो सबसे पवित्र धरती है जहां पे धर्म युद्ध लड़ा गया था, ऐतिहासिक युद्ध लड़ा गया था, धर्म और धर्म के बीच की लड़ाई है। पांडव जीते थे, कौरवों के पास क्या नहीं था, सब कुछ था उनके पास, सारी इतनी बड़ी फौज थी, सारा धन धान्य था, सब कुछ था। पांडवों के पास क्या था, भगवान श्री कृष्ण थे उनके साथ। आज हमारे साथ क्या है, हम भी बड़े छोटे हैं, चार आदमी है हम भी, हमारे साथ क्या है, भगवान श्री कृष्ण हमारे साथ है। और उनके पास सब कुछ है, आज उनके पास सारी शक्तियां हैं, सारी आईबी सीबीआई ईडी पीडी सब है उनके पास, हमारे पास नहीं, हमारे साथ हमारा धर्म है। और ये धर्म और अधर्म की लड़ाई है, आप लोगों को तय करना है कि आप धर्म के साथ हैं कि अधर्म। আৰু আমি দেখুৱালোঁ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ মন্তব্য। আজি হাৰিয়ানাৰ কুৰুক্ষেত্ৰত উপস্থিত হৈ ইতিমধ্যে কৈছে যে ঐতিহাসিক যি ধৰ্ম আৰু অধৰ্মৰ যুদ্ধ, এই যুদ্ধ কুৰুক্ষেত্ৰতে হৈছিল আৰু য'ত কৌৰৱক পৰাস্ত কৰি পাণ্ডৱৰ জয় হৈছিল, কিয়নো সেই সময়তো কৌৰৱৰ ওচৰত সকলো আছে,
আজিও বিজেপির ওসর সকলো আছে, ইডি আইটি সিবিআই পর আরম্ভ করে সকল বস্তু করবর আছে, অর্থাৎ বিজেপির আছে। কিন্তু তথাপিও বিজেপি পরাস্ত হয়েছিল, অর্থাৎ অধর্মর পরাজয় হয়ে ধর্মর জয় হয়েছে বলে এই আজির দিন হরিয়ানাত উপস্থিত হয়ে দিল্লির মুখ্যমন্ত্রীগুলো পুনের সমালোচনা করেছে বিজেপি। আর এক প্রকারে কুরুক্ষেত্রত উপস্থিত হয়ে বিজেপি কৌরবর সুত্রে তুলনা করে আর নিজকে পাণ্ডবর সুত্রে তুলনা করেছে অরবিন্দ কেজরিওয়ালে। তেতিয়াও পাণ্ডবর সংখ্যা কম আছিল, আজিও আমার ওসর মাত্র চারিগী ব্যক্তিহে আছে বলে কৈছে। আর তার বিপরীতে কৌরবর ওসর সকল শক্তি আছে, ইডি সিবিআই আইটির পর আরম্ভ করে সকল আছে বিজেপির হাতত। কিন্তু আমার ওসর আছে ভগবান শ্রীকৃষ্ণ, আর সেই সময়তে পাণ্ডবর ওসর আছিল ভগবান শ্রীকৃষ্ণ। আর এই ধর্ম অধর্মর যুদ্ধ আমারই জয় হব বলে মন্তব্য করেছে অরবিন্দ কেজরিওয়ালে। আমি অরবিন্দ কেজরিওয়ালের মন্তব্য পুনের এবার আপনার দেখাব বিচার। চার আদমি হমি আমারে সাথ কে আয়ে ভগবান শ্রীকৃষ্ণ আমারে সাথ और उनके पास सब कुछ है। आज उनके पास सारी शक्तियां हैं, सारी आईबी सीबीआई ईडी पीडी सब है उनके पास, हमारे पास नहीं। हमारे साथ हमारा धर्म है और ये धर्म और अधर्म की लड़ाई है। आप लोगों को तय करना है कि आप धर्म के साथ हैं कि अधर्म। और कुरुक्षेत्र तो सबसे पवित्र धरती है जहां पे धर्म युद्ध लड़ा गया था, ऐतिहासिक युद्ध लड़ा गया था, धर्म और धर्म के बीच की लड़ाई है। पांडव जीते थे, कौरवों के पास क्या नहीं था, सब कुछ था उनके पास, सारी इतनी बड़ी फौज थी, सारा धन धान्य था, सब कुछ था। पांडवों के पास क्या था, भगवान श्री कृष्ण थे उनके साथ। आज हमारे साथ क्या है, हम भी बड़े छोटे हैं, चार आदमी हैं हम भी, हमारे साथ क्या है, भगवान श्री कृष्ण हमारे साथ है। और उनके पास सब कुछ है। आज उनके पास सारी शक्तियां हैं, सारी आईबी सीबीआई ईडी पीडी सब है उनके पास, हमारे पास नहीं। हमारे